ফ্ৰেণ্ড ৱেলকাম টু মাই চেনেল সেহনাজ ব্লগ। সেহনাজ ব্লগৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে, মোৰো ভাল। আৰু আজি ইভিনিঙৰ পৰাই ভিডিঅ' কৰিছোঁ। চাৰফৰাজৰ পূজা লাগি গ'ল, আজি এক্সাম শেষ চাৰফৰাজৰ, সেইকাৰণে খুব ভাল পাইছে। আহোঁতে পেপা লৈ আহিছে, পেপা পূৰা বজাই আছে। আৰু আমাৰ ঘৰত আজি বাৰ্থডে, কাৰ বাৰ্থডে জানেনে? কাৰ বাৰ্থডে? আৰু পাছৰ বাৰ্থডে, বাৰ্থডে বয়, হেপী বাৰ্থডে। আগত উইচ কৰিলোঁ, এতিয়া হ'লেও আপোনালোকৰ সন্মুখত আকৌ বাৰু উইচ কৰি দিছোঁ। মানে বাৰ্থডে বুলি বৰ বিশেষ একো নাই, তাৰো এক্সাম হৈ আছে, সেইকাৰণে মানে ভালকৈ একো কৰা নাইকিয়া। তাৰ এক্সাম শেষ হোৱাই নাই, আৰু দুদিন আছে। যদি এক্সামৰ পিছত হ'ল হয় কিবা এটা ভাল লাগিলহেঁতেন, মানে ভালকৈ চেলিব্ৰেশ্যন কৰিব পাৰিলোঁ হয়। কিন্তু এতিয়া এক্সামৰ কাৰণে ভালকৈ চেলিব্ৰেশ্যন কৰা হোৱা নাই, মানে আমাৰ ঘৰৰ মানুহখিনি আৰু তাৰ লগৰ কেইজনমান মাতিছে সেইখিনি। যি কি নহওক, যিমানখিনি পাৰোঁ যেনেকৈ চেলিব্ৰেশ্যন কৰোঁ আপোনালোকক দেখাই থাকিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু পাছৰ লগৰ কেইটামান আহিলে, মানে চাৰিটা আহিলে, আৰু কেইটামান আহিবলৈ আছে। আৰু সিহঁতি নহালৈকে আপোনালোকক দেখাই আহোঁগৈ বলক ভিতৰত কি কৰি আছে। এফালে পায়স বনাব, কিন্তু আপোনালোকক দেখাই নাথাকোঁ আৰু কেনেকৈ বনাব কি বনাব, কাৰণ মই বনালে দেখাবলৈ ভাল হয়। মই নবনাওঁ, বায়ে বনাব, সেইকাৰণে নেদেখাওঁ। আৰু এইফালে চাহ বনি আছে। বাৰ্থডে যেতিয়া কেক এটা নহয় কেনেকৈ হ'ব ইটো বাৰ্থডে কেক। আৰু এইফালে মিঠাই, ৰসগোল্লা, আৰু কি কি আনিছে জানো, এইবিলাক জেলেপি, তেনেকৈ আৰু মানে সৰু সুৰা চেলিব্ৰেশ্যন। বাৰ্থডে কেক কটাই নাই, গিফ্ট পালেই, মানে তাৰ লগৰ এটাই দিছে, কোনটোৱে দিছে তাকো নাজানো। মুঠতে দেখিলোঁ আৰু আপোনালোককো দেখাই দিলোঁ। এইটো টি শ্বাৰ্ট ধুনীয়া লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্টত জনাব। আজি কাৰ বাৰ্থডে, চাৰফৰাজৰ নেকি? ভালে কৰিছে, বাৰ্থডে মই কে আনিব লাগে, ভাল কৰিছে। আজি চব বায়ে অকলে অকলে কাম কৰিছে, মানে আমি লাগিবলগীয়া হোৱা নাই। আৰু তাৰোপৰি চব ৰেডিমেড নাস্তাই, বনাবলগীয়া বৰ বিশেষ একো নাছিলে। পায়সটোৱে বনালে, সেইকাৰণে আমি লাগিবলগীয়া নহ'লে। বায়ে অকলেই বনালে আৰু অকলেই উলিয়ালে। এতিয়া খালি কৈছে আমাক খাবলৈ দি থৈ আহিবলৈ, ব'লক এতিয়া লগৰখিনিক খাবলৈ দি থওঁ। এতিয়া মুখবিলাক লুকুৱাই লুকুৱাই দিব যে, সেইকাৰণে পিছাব মাৰিছোঁ। হে লিলিয়ে, মুখখন লুকুৱালেই নহয়। এইখিনি সময়ত গোটেইখিনি লগ হৈ ইমানেই কথা পাতিছে, মানে ইটোৱে সিটোক জোকোৱা জোকোৰি, কোনোবাতে কৈছে এইটোৰ জোকোৱা নাম, সিটোৱে কৈছে সিটোৰ জোকোৱা নাম, মানে বহুত সিহঁতে ফূৰ্তি কৰিলে আৰু মোৰো ভাল লাগিলে সেইখিনি সময়। সেইকাৰণে অকণমানকৈ ভিডিঅ' কৰি থ'লোঁ আপোনালোকক দেখাবৰ কাৰণে। মই মিউট কৰি দিছোঁ, হয়তো সিহঁতি বেয়াও পাব পাৰে সিহঁতৰ জোকোৱা নামবিলাক শুনিলে, তাৰ কাৰণে মিউট কৰিবলগীয়া হ'ল। আৰু আমাৰ এইটো দাদা ল'ৰা সৈতে যিটোৱে কথা কৈ আছে, বহুত মানে মোক কৈছে যে আপুনি ভিডিঅ'টো মিউট নকৰিব, তেনেকৈ দিয়ক, আপোনাক মই বহুত লাইক কৰি দিম বোলে, বহুত যিটো মোবাইল পাম তাৰপৰাই লাইক কৰিম, মই বোলো নালাগে, হ'ব দিয়া। আৰু পাছৰ লগৰ সকলোখিনি খাই বৈ সোনকালে গ'লগৈ, কিয়নো সিহঁতৰ অহাকালি পৰীক্ষা আছে, তাৰ কাৰণে সোনকালে গ'ল। আৰু এতিয়া ময়ো আহিলোঁ বাই ৰুমৰ পৰা আমাৰ ৰুমলৈ। এতিয়া মোৰো ভিডিঅ' এডিটিঙৰ কাম আছে, সেইখিনি কৰিম। ভালেমানখিনি সময় হ'ল, 7:30 বাজিলে, আৰু ৰাতি খানা বনাব নালাগে, তাৰ কাৰণে খুব ভাল হৈছে। মানে বায়ে ৰাতি খানাটো তাতে খাবলৈ কৈছে, সেইকাৰণে এতিয়া ৰাতি ভাত বনোৱা কামখিনি নাই। আৰু যদি ৰাতি ভাত বনোৱা কামখিনি নাথাকে, মনটো ভাল লাগে, বহুত ভাল লাগে। সেইফালে আমাৰ চাৰফৰাজ খেলি আছে,
আলু পেঁয়াজ কাটিছে সারফাজে নিজৰ ঘৰত ন আৰু আজি আমাৰ সারফাজও খুব ভাল পাইছে কিয়নো তার আজি পঢ়িবলগীয়া নাই এক্সাম শেষ হল মোৰো বহুত ভাল লাগিছে মানে গাটো খুব পাতল পাতল লাগিছে এক্সাম হৈ থাকোঁতে মানে এনেকুৱা লাগিছিল যে কেতিয়ানো শেষ হ'ব কেতিয়ানো শেষ হ'ব আৰু এতিয়া কেইদিনমানটো বন্ধ হয় স্কুল পূজাৰ পিছত কিজানি খুলিব এতিয়ালৈকে মেছেজ অহাই নাই আৰু আহিছে যদিও নাজানো মানে মই হোৱাটছআপ যোৱাহাই নেকি হোৱাটছআপত গ'লেহে গম পাম কেতিয়া স্কুল খুলিব কি হ'ব মুঠতে এইকেইদিন বন্ধ কাৰণ ডাঙৰখিনিৰ এক্সাম হৈ আছে সৰুখিনিৰ শেষ হ'ল আৰু এতিয়া মোৰো ভিডিঅ' এডিটিঙৰ কাম আছে সেইখিনি কৰোঁ তাৰোপৰি ৰাতি খানাও বনাবলগীয়া নাই বাইক কটা মেলা কামখিনি কৰি থৈ আহিছোঁ বাইক সুধিছিলোঁ লাগি দিব লাগিবনে বাই বোলে নালাগে হ'ব দিয়া তুমি কটা মেলা কামখিনি কৰি দিয়া ভাল হৈ যাব মই বনাম ভালেই পালোঁ আৰু মই আলু পিঁয়াজ তেনেকৈ কি কি লাগে চব কাটি মেলি ৰেডি কৰি থৈ আহিছোঁ বায়ে বনাব এতিয়া লোকেল চিকেন বনাব লগতে পোলাও আৰু এতিয়া জোনাপো আহিব তেওঁকো মাতিছে দোৱা কৰিবলৈ এতিয়া নামাজ ভাঙিব আৰু 7:30 বজাত আজান দিলে 8 বজাত নামাজ ভাঙিব তেওঁ আহিব তেওঁ অহাৰ পাছত আমিও ভাত খাম সেইখিনি আৰু আৰু আজি ভিডিঅ'টো এতিয়া ইমানখিনি সমাপ্তি কৰোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নতুন এটা ভিডিঅ' হৈ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ বাই বাই গুড নাইট